হয়, এই মুহূর্তত মই উপস্থিত আছো নুমলীগড়ৰ কাষৰীয়া মৰঙী মৌজাৰ হাবিগাঁও অঞ্চলত। আৰু হাবিগাঁও প্ৰাথমিক বিদ্যালয়ৰ প্ৰাংগণত দেখিবলৈ পোৱা গৈছে জেতুকা নামৰ এটা জেং বিহুৰ দলে, ইয়াতে তেওঁলোকে আখৰা কৰি থকা দেখিবলৈ পোৱা গৈছে। যিহেতু হেঁপাহৰ ৰঙালীলৈ মাজত মাথো এতিয়া কেইটামান দিন, সমগ্ৰ ৰাজ্যৰ লগতে নুমলীগড়ৰ ভিন্ন প্ৰান্ততো দেখা পোৱা গৈছে হেঁপাহৰ ৰঙালীক আদৰিবলৈ ব্যাপক প্ৰস্তুতি। পিছপৰি ৰোৱা নাই মৰঙী মৌজাৰ হাবিগাঁৱৰ এইসকল জীয়ৰী বোৱাৰীক। মই কেমেৰা পাৰ্চনক প্ৰথমে সেই পৰিৱেশ দেখুৱাবলৈ ক'ম। হাবিগাঁও অঞ্চলৰ গাঁৱৰ যিসকল জীয়ৰী বোৱাৰী আছে তেওঁলোকে এনেদৰে বিহুৰ আখৰালৈ ওলাই আহিছে। তেওঁলোকে জেতুকা নামেৰে এটা জেং বিহু দল পোনপ্ৰথমবাৰৰ বাবে তেওঁলোকে আৰম্ভ কৰিছে। আৰু ইয়াৰ তেওঁলোকৰ উদ্দেশ্য হ'ল গৰু বিহুৰ দিনাৰ পৰাই আচলতে ঘৰে ঘৰে গৈ তেওঁলোকে এনেদৰে জেং বিহু পৰিদৰ্শন কৰিব। আৰু মই কথা পাতিব বিচাৰিম মোৰ লগত এই মুহূৰ্তত এই জেং বিহু দলটোৰ কেইবাগৰাকীও নাচনী আছে, মই পোনে পোনে জানিব বিচাৰিম কি নাম আপোনাৰ দেশৰ জেং বিহু দলটো। আমাৰ জেং বিহু দলটোৰ নাম জেতুকা জেং বিহু দল। কি ক'ব, কেনেকুৱা কিমানগৰাকী মহিলা আছে আমাৰ এই দলটোত? মুঠতে আমি 15গৰাকী মহিলা আছোঁ। আমাৰ তাৰমানে বিহু বুলি ক'লে আমাৰ অসমীয়া ইনেও মন প্ৰাণ উলহ মালহে ভৰি পৰে। সেইকাৰণে আমি জীয়ৰী বোৱাৰী সকলো লগ লাগি এই বিহুৰ প্ৰস্তুতি চলাই এই জেং বিহু দলটিয়ে আমি এতিয়া বৰ্তমান আমি ৰিহাৰ্চেল কৰি থকা হৈছে। ৰিহাৰ্চেলৰ মাজতে আমি প্ৰত্যেকে মানে এই চতৰ পৰা আমি বসন্তৰ যিটো আগমন, আমাৰ মানে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ আমাকে দেখি অনুপ্ৰাণিত হৈছে। কাৰণ আজিকালি বিহুবিলাক অকল ষ্টেজতে সীমাবদ্ধ হৈ যোৱাৰ নিচিনা হৈছে। আমি মানে গাঁৱে গাঁৱে বিহু মাৰিম বুলি ভাবিছোঁ। আমাৰ ইয়াত প্ৰায় আমি 15গৰাকী মহিলাৰ ভিতৰত আমি 3খনমান গাঁও আছোঁ, মিলিজুলি আমি ধৰি লওক হেৰি কৰিছোঁ। মই এতিয়া জীয়ৰী বোৱাৰী সকলো আছে ইয়াতে। যিহেতু হেঁপাহৰ ৰঙালীলৈ মাজত মাথো কেইটামান দিনহে আছে, এতিয়া ঘৰৰ কাম বাদ দি এনেদৰে ওলাই আহিছে বিহু নাচিবলৈ? হয় বাৰু, সেই ঘৰৰ কাম বাদ দি, কাৰণ বিহু বুলি ক'লে আমি ৰৈ থাকিব নোৱাৰোঁ। আমি সৰুৰ পৰাই বিহুৰ লগত জড়িত হৈ আছোঁ, এতিয়াও বিহু বুলি কোৱাৰ লগে লগে ঘৰৰ কাম বন পেলাই এই আমি ৰিহাৰ্চেল কৰিবলৈ আহিছোঁ। কেনেকুৱা ফূৰ্তি লাগিছে? ফূৰ্তি লাগিছে, বহুত ফূৰ্তি লাগিছে। হয়, নিশ্চয়কৈ জেতুকা নামেৰে তেওঁলোকে এই বিহু জেং বিহু দলটি পোনপ্ৰথমবাৰে আৰম্ভ কৰিছে। তেওঁলোকৰ উদ্দেশ্য হ'ল গৰু বিহু দিনাখনৰ পৰাই তেওঁলোকে এনেদৰে ঘৰে ঘৰে গৈ জেং বিহু পৰিদৰ্শন কৰিব। মোৰ লগত আৰু কেইগৰাকীমান নাচনী আছে, মই পোনে পোনে জানিব বিচাৰিম। বাইদেউ, এটা যদি বিহু নাম এই মুহূৰ্তত আপোনাৰ নি ব্ৰহ্মপুত্ৰ পাৰৰে বৰহম থুৰি এজোপি ঐ আমি খৰিলৈ নি ব্ৰহ্মপুত্ৰ দেৱতা উটুৱাই নিনি বাও ঐ তামোল দি ৰাখোতা নাই। এতিয়া তৰণি নাইকিয়া হৈছে বিহুক লৈ? হয়। কেনেকুৱা লাগিছে, কিমান গৰাকী মহিলা আছে আপোনাৰ? আমি 14গৰাকী আছো, বহুত ভাল লাগিছে। হাবিগাঁও অঞ্চলৰে। ঘৰৰ কাম বাদ দি এনেদৰে এপাক বিহু নাচিবলৈ ওলাই আহিছে? হয়, ঘৰৰ কাম বাদ দি ৰঙালী বিহুক আদৰাৰ হেৰি আশাৰে আগবাঢ়ি আহিছোঁ। হয়, নিশ্চয়কৈ এনেদৰে দেখিবলৈ পোৱা গৈছে এইসকল জীয়ৰী বোৱাৰী ওলাই আহিছে জেতুকা নামেৰে এটা জেং বিহু দল তেওঁলোকে পোনপ্ৰথমবাৰ আৰম্ভ কৰিছে। আৰু এটা কথা ক'ব লাগিব, যিহেতু হেঁপাহৰ ৰঙালীলৈ মাজত মাথো কেইটামান দিন, এতিয়া ৰাজ্যৰ সমান্তৰালভাৱে নুমলীগড়তো দেখা পোৱা গৈছে হেঁপাহৰ ৰঙালীক লৈ ব্যাপক প্ৰস্তুতি।